বিটিসি নির্বাচনৰ সভাটোকে লজ্জাজনক অধ্যায়। এজন জনপ্ৰতিনিধিয়ে আন এগৰাকী মহিলা জনপ্ৰতিনিধিক মৰ্যাদাহানিকৰ শব্দৰে আক্ৰমণ কৰি উপহাস কৰিলে সমগ্ৰ সাংবিধানিক প্ৰক্ৰিয়াক। বিজনেৰ বিধায়ক কমল সিং নাৰ্জাৰীয়ে বিধায়িকা আঙুৰলতা ডেকাক আক্ৰমণ কৰিছিল অসাংবিধানিক শব্দৰে। এতিয়া জাঙৰ খাই উঠিছে বিজেপিৰ লগতে ৰাজ্যৰ নাৰী সমাজ, ৰুজু হৈছে বিভিন্ন থানাত গোচৰ। কি কৈছিল কমল সিং নাৰ্জাৰীয়ে? আঙুলতাৰ নিচিনা এটা মানে মই বুলি কওঁ আঙুলতাক, আঙুলতাৰ নাই, ইয়াত যিয়ে কম নহয় এইটো কোনো কাম কামত নাহে। কাৰণ এইটো আঙুলতাৰ নিচিনা পাপত গজা নেত্ৰীৰ নিচিনা মানুহৰ ইয়াত দোষ আছে। কমল সিং নাৰ্জাৰীৰ এই মৰ্যাদাহানিকৰ বক্তব্যৰ তীব্র প্ৰতিবাদ কৰি প্ৰতিক্ৰিয়া প্ৰকাশ বিধায়িকা আঙুলতা ডেকাৰো। বিপিএফৰ বিজনীৰ এগৰাকী বিধায়কে মোক লৈ পেলাই একেবাৰে অশ্লীল শব্দ প্ৰয়োগ কৰি যি বাক্য তেখেতে নিক্ষেপ কৰিছে, আচলতে আমাৰ অসম বিধানসভাৰ যি সন্মানীয় বিধায়ক বা সদস্য, আচলতে বিধায়কৰ মৰ্যাদাই লাঘৱ কৰি পেলাইছে। আৰু কেৱল আঙুৰলতাক নহয়, সমগ্ৰ নাৰী জাতিক অপমান কৰিছে। কেনেকৈ এগৰাকী জনপ্ৰতিনিধিয়ে ইমান বেয়া শব্দ প্ৰয়োগ কৰিব পাৰে? আৰু তেওঁৰ আচলতে এই বক্তব্যৰ জৰিয়তে বিজনীবাসীও আজি লজ্জিত, বিজনীবাসীৰ মহিলাসকলো লজ্জিত। আজি এই ধৰণৰ মন্তব্যৰ জৰিয়তে তেখেতে একেবাৰে নিজ মানসিকতাৰ পৰিচয় দিছে। কেনেকৈ এনেকুৱা ধৰণৰ ব্যক্তি MLA হ'ল এইটো ভগৱান জানে। আৰু এই কথাটোৰ কাৰণে কিন্তু আমি কিন্তু কোনো কাৰণত ৰেহাই দিয়া নহ'ব। ইতিমধ্যে কেনেকৈ আইনগতভাৱে ব্যৱস্থা ল'ব পাৰি, অহাকালিৰ ভিতৰত মই তেখেতৰ ওপৰত বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আইনীভাৱে মই যুঁজিম। এই সমগ্ৰ কাৰ্য গৰিহণা দি এগৰাকী জনপ্ৰতিনিধিক এনে অসাংবিধানিক শব্দৰে আক্ৰমণ কৰা কাৰ্যৰ বিৰুদ্ধে বক্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো। কমল সিং ব্ৰহ্ম ডাঙৰীয়াই, নাৰ্জাৰী ডাঙৰীয়াই আঙুলতা ডেঙা ডেকা ডাঙৰীয়ানীক এটা বহুত বেয়া শব্দ প্ৰয়োগ কৰিছে। কিন্তু মই ভাবোঁ যে তেওঁ নিজে এজন ধাৰ্মিক ব্যক্তি বা তেওঁ ঋত্বিকৰ আসনত আছে, গতিকে সেই আসনত থকা ব্যক্তি এজনে ৰাজনৈতিক কাৰণত এগৰাকী মহিলাক বেয়া শব্দ কোৱাটো উচিত নাছিল বা উচিত নহয়। মই ভাবোঁ যে তেওঁ এই শব্দটো নিশ্চয় প্ৰত্যাহাৰ কৰি ল'ব।